हेलो गाइस मोर नाम आठीगुरारे आपनालोके चाই আছে আঠিগুৰ অল ফ্ৰেন্ড তো বহুতৰে ৰিকুৱেষ্ট আহিছিল তো কমেন্ট কৰি থাকে যাতে ভিডিও আপলোড কৰিলে বেলেগৰ কন্টেন্ট ইউজ কৰিলে কপিৰাইট আহি যায় তো আমি আগতে আগৰে কেনেকৈ গম পাম যাতে কপিৰাইট আছে এই ভিডিওটো তো আজি মই এইখিনি আপোনালোকক বুজাই দিম কেনেকৈ কৰিব লাগে তো ভিডিওটো এতিয়া ষ্টাৰ্ট কৰক ये मजा आएगा ना भिडिओ तो गाइस ভিডিও আপলোড কৰাৰ আগতে তিনিটা বস্তু অতি দৰকাৰ তো পাব্লিক আনলিষ্ট আৰু প্ৰাইভেট এই তিনিটা বস্তুৰ বিষয়ে মই কৈ দিম তো আৰু মই ট্ৰাই কৰি দেখুৱাই দিম আপোনালোকক লাইভ প্ৰুফ ট্ৰাই কৰি দেখুৱাই দিম কপিৰাইট আহিলে কেনেকৈ গম পাব আৰু যাতে কপিৰাইটো নালাগে চেনেলটোত তো মই দেখুৱাই আছোঁ আপোনালোকক কেনেকৈ কৰিব লাগে তো এতিয়া স্ক্ৰীনত যাওঁ মোবাইল স্ক্ৰীনত যায় আপোনালোকক দেখুৱাম এতিয়া যাম ইউটিউবত যাই এটা কপিৰাইট ভিডিও লৈ ল'ম কপিৰাইট ক্লেম যাতে আহে তো এতিয়া আপলোড কৰি দিম কপিৰাইট ভিডিওটো তো চাই থাকক কেনেকৈ কৰি আছোঁ মই তো ভিডিওটো এতিয়া আপলোড কৰি দিম তো ভিডিওটো এনেকৈ আপলোড কৰি দিলোঁ ভিডিওটো আপলোড হৈ আছে এতিয়া অলপমান ৱেইট কৰিম তো ভিডিওটো আপলোড হোৱাৰ পাছত তো আমি YT ষ্টুডিঅ'ত যাই দেখুৱাম আপোনালোকক তো YT ষ্টুডিঅ'ত যাম এতিয়া তো আপোনালোকে দেখিছে এই দুটা কপিৰাইট ভিডিও যদি কপিৰাইট আহি যায় এই ভিডিওটোত তো নো ভিউজ যতে লিখা আছে তাতে লিখা থাকিব কপিৰাইট ক্লেম এনেকৈ লিখা থাকিব আৰু ইয়াতো লিখা থাকিব কপিৰাইট ক্লেম এনেকৈ টাচ কৰিলে ইয়াত লিখা থাকিব কপিৰাইট ক্লেম তো এইটো ভিডিওটো কপিৰাইট আহি যাব অলপমান দেৰি কৰি তো ইয়াত কপিৰাইট ক্লেম বুলি লিখা যাব তো আপোনালোকে ভিডিও আপলোড কৰিলে অলপমান টাইম ৱেইট কৰি ল'ব তাৰপিছত আপোনালোকে চাব তো গাইজ যদি ভিডিওটো ভাল লাগিছে লাইক সাবস্ক্ৰাইব কৰি দিব আৰু যদি ইনষ্টাগ্ৰামত ফলো কৰা নাই ফলো কৰি ল'ব আজিলৈকে বাই गुड बाय गया रोग है लगा हुआ जो लिखता हर बात पे मिलूंगा मैं मरा हुआ नशेड़ियों के साथ में उस रात में मौजूद